Hello guys, welcome to my channel Creative Mind. I'm Yeti Mary Gompalo, the second professional meritless poker for to Aku, Ehon notice I say in this corner, Kiko Sisaho, Ehon Azia is a dated Khan Kailipa, the 28th December 2020. Azia is a in this corner, Kiko Sisaho. It is information of all the candidates who have successfully submitted online application in the official website of DE Assam that the provisional second provisional merit list will be published from the midnight 28/12/2020 mane aji ji merit list publish hobo aji je merit list publish hobo hei kotha to koi dise kotike eta kotha hol eti ami ki koribo merit list prokash hoar bisot merit list ami pabo poar bisot ami ki koribo hobo hei kotha to ami sao এটি আপোনাৰ প্ৰথম কাম হ'ব দ্য এনলিষ্টেড কেণ্ডিডেটছ মাষ্ট ছিলেক্ট ওৱান অফ দ্য ডিষ্ট্ৰিক্টছ এণ্ড ওৱান অফ দ্য পোষ্ট ইফ দিয়াৰ নেমছ আৰ পাব্লিছড ইন প্ৰভিজনেল মেৰিট লিষ্ট ফৰ মোৰ দেন ওৱান ডিষ্ট্ৰিক্ট এণ্ড মোৰ দেন ওৱান পোষ্ট উইথিন 24 hours ফ্ৰম দ্য টাইম অফ পাব্লিকেশ্যন অফ দ্য প্ৰভিজনেল মেৰিট লিষ্ট মানে 24 ঘণ্টাৰ ভিতৰত যদিহে আপোনালোকৰ বেছি ডিষ্ট্ৰিক্টত নাম আহিছে বেছি পোষ্টত নাম আহিছে তেতিয়াহ'লে এটা পোষ্ট আৰু বা এখন ডিষ্ট্ৰিক্টত ছিলেক্ট কৰিব লাগিব সেইটো প্ৰথম কাম আকৌ ছেকেণ্ড কাম হৈছে ইট ইজ টু বি নোটেড ডেট দিছ ইজ এ প্ৰভিজনেল মেৰিট লিষ্ট অনলি এইখন এখন প্ৰভিজনেল মেৰিট লিষ্ট হয় অনলি পাব্লিছড টু একচেপ্ট ছিলেকশ্যন অফ ডিষ্ট্ৰিক্ট পোষ্ট এণ্ড গ্ৰাইভেঞ্চেছ যদি আপোনাৰ গ্ৰাইভেঞ্চ কিবা আছে তেতিয়াহ'লে এইটোত কৰিব পাৰে মেইল কৰিব পাৰে ইফ এনি ফ্ৰম দ্য কেণ্ডিডেটছ আপোনালোকে গাইডেঞ্চ কৰিব পাৰে এইটো মেলত তিনি নম্বৰত আছে এনি ক্লেইম ফৰ এপইণ্টমেণ্ট টু দ্য পোষ্ট অফ টিচাৰ অন দ্য বেচিছ অফ এপিয়াৰেঞ্চ অফ নেম ইন প্ৰভিজনেল মেৰিট লিষ্ট উইল নট বি এণ্টাৰটেইন নম্বৰ ফ'ৰত আছে এপইণ্টমেণ্ট লেটাৰ্ছ উইল বি ইছ্যুড অনলি টু দ্য কেণ্ডিডেটছ হুজ নেমছ এপিয়াৰ ইন দ্য ফাইনেল ছিলেক্ট লিষ্ট ফাইনেল ছিলেক্ট লিষ্টত যিসকলৰ নাম আহে সেইসকলেহে এপইণ্টমেণ্ট লেটাৰ পাব তো এইখিনিয়ে তো ভিডিওটো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে বেছিকৈ শ্বেয়াৰ কৰিব থেংকছ ফৰ ৱাটছিং গুড লাক